সো হে গাইজ আপোনালোকে MIT ইনফৰমেশ্যনৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিব গৈ আছোঁ আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে কণ্ডাক্ট কৰা কমন এণ্ট্ৰেন্স টেষ্টৰ কাউন্সেলিংটো কেনেকৈ হ'ব আৰু আপোনালোকৰ কাউন্সেলিঙত কি ডকুমেণ্টছ লৈ যাব লাগিব তাৰ ওপৰত আলোচনা কৰিম। লগতে আৰু এটা ইম্পৰ্টেণ্ট কথা আলোচনা কৰিম। বহুত ষ্টুডেণ্টে মোক কমেণ্ট কৰি সুধি আছে ভেটেনেৰী ভাল নে এগ্ৰিকালচাৰ ভাল। চ' সম্পূৰ্ণ ইনফৰমেশ্যনৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি আপুনি চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই ৰাখিব, যাতে এগ্ৰিকালচাৰৰ কিবা আপডেট আহিলে আপুনি সকলোতকৈ আগত পায়। চ' বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ যোনটো কাউন্সেলিং সেইটো আপোনালোকৰ অফলাইন হ'ব। যোৰহাট ইউনিভাৰ্চিটিত MC দাস মেমৰিয়েল অডিটৰিয়ামত হ'ব। চ' আপোনালোকৰ যেতিয়া কাউন্সেলিং হ'ব সেই কাউন্সেলিঙৰ দুদিন বা এদিন আগত আপোনালোকৰ মেইল এটা পঠাব যে আপোনাৰ কাউন্সেলিং অহাকালি আছে বা দুদিন পিছত আছে। চ' আপুনি কি ডকুমেণ্টছ লৈ যাব লাগিব সেই আপোনাৰ মেইলত লিখা থাকিব। চ' আপুনি সেই ডকুমেণ্টছকেইটা আপুনি লৈ যাব। চ' আপোনালোকৰ মেইলটো যিহেতু এতিয়ালৈকে অহা নাই, চ' তাৰ কাৰণে মই লাষ্ট ইয়াৰৰ আপোনাৰ যোনটো ডকুমেণ্টছৰ লিষ্ট আছে সেই লিষ্টটো আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰিম। চ' মোৰ স্ক্ৰীণত মানে দেখা পাইছে এই লাষ্ট ইয়াৰৰ যোনটো ডকুমেণ্টছৰ লিষ্ট, এই লিষ্টকেইটা। চ' তাৰ ভিতৰত আপোনালোকৰ কনফিউজন এটা আছে যে মাইগ্ৰেশ্যন চাৰ্টিফিকেট। চ' মাইগ্ৰেশ্যন চাৰ্টিফিকেট কোনবিলাক ষ্টুডেণ্টে লৈ যাব লাগিব, চ' সেই তাৰ ওপৰত অলপ কনফিউজন আছিল ষ্টুডেণ্টবিলাকৰ। চ' আপোনালোকক মই এটা কথা ক্লিয়াৰ কৰি দিছোঁ, আপোনালোকৰ মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো লাগিব অনলি CBSE ষ্টুডেণ্টৰ। যিবিলাক ষ্টুডেণ্টে আছাম বোৰ্ডত অলৰেডি পঢ়িছে HS, মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো নালাগে। CBSE বোৰ্ডৰ পৰা যোনবিলাক ষ্টুডেণ্টে এগ্ৰিকালচাৰত এডমিশ্যন ল'ব বিচাৰিছে বা ভেটেনেৰী বা ফিচাৰী, তেওঁলোকৰ মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো লাগিব আৰু বাকীবিলাক ষ্টুডেণ্টৰ মাইগ্ৰেশ্যন নালাগে। চ' মাইগ্ৰেশ্যন অব্লিক ট্ৰান্সফাৰ চাৰ্টিফিকেট আছে। চ' আপোনালোকৰ হ'লে মাইগ্ৰেশ্যন দিব লাগিব, নহ'লে ট্ৰান্সফাৰ চাৰ্টিফিকেট দিব লাগিব, যিকোনো এটা। কিন্তু বহুত ষ্টুডেণ্টৰ কনফিউজন খাই আছিলে দুটাৰ পৰা দুইটা দিব লাগিব নেকি। চ' স্লেছ দিয়া মানে হ'ল আপুনি হ'লে মাইগ্ৰেশ্যন দিব লাগিব, নহ'লে আপুনি ট্ৰান্সফাৰ চাৰ্টিফিকেট দিব লাগিব। আৰু আপোনালোকৰ কাউন্সেলিং প্ৰচেছটো হ'ল ধৰি লওক আপোনালোকৰ 23ত কাউন্সেলিং আছে 9:30 to 12লৈকে। চ' আপোনাৰ কমন ৰেংক 1 হয়। চ' প্ৰথমতে যোনজন ষ্টুডেণ্টৰ কমন ৰেংক 1 হয় তেওঁক মাতা হ'ব প্ৰথমতে। চ' তোমাক ক'ব যে তুমি কোনটো কোৰ্চ ল'ব বিচাৰা। চ' তেতিয়া তুমি নিজে ক'ব লাগিব যে মই ভেটেনেৰী ল'ম বা এগ্ৰিকালচাৰ ল'ম। চ' তেতিয়া তোমাৰ যোনটো ডিপাৰ্টমেণ্ট সেই ডিপাৰ্টমেণ্টৰ প্ৰথমতে ফিক্স কৰি দিয়া হয়, কাৰণ অডিটৰিয়ামত এটলিষ্ট 16 to 20 টিচাৰ বহি থাকিব অনলি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে। চ' প্ৰথমতে ডিপাৰ্টমেণ্টটো চুজ কৰি দিয়াৰ পিছত নেক্সট টিচাৰলৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ব। চ' তেওঁলোকে ডকুমেণ্টছকেইটা চেক কৰিব সম্পূৰ্ণ ডকুমেণ্টছকেইটা আছেনে নাই। মেইন প্ৰব্লেম হয় যেনে EWS ষ্টুডেণ্টবিলাকৰ EWSটো জেৰক্স কপি লৈ যায় কিন্তু অৰিজিনেল কপিটো লৈ নাযায়। বা কিছুমান ষ্টুডেণ্টে কি কৰে ফৰ্ম ফিল আপৰ সময়ত EWSটো এপ্লাই কৰে, ফৰ্ম ফিল আপৰ কাউন্সেলিঙৰ সময়ত EWSটো লগত লৈ নাযায়। চ' তেওঁলোকৰ অলপ প্ৰব্লেম দেখা পোৱা যায়। সিহঁতে প্ৰথমতে চাব যদি ফৰ্ম ফিল আপৰ সময়ত EWSটো এপ্লাই কৰা আছে কিন্তু কাউন্সেলিঙত নাই, তেনেহ'লে ডাইৰেক্ট চিটটো এডমিশ্যনটো কেঞ্চেল নহয়, মানে তোমাক ক'ব যে তুমি EWSত ল'ব নোৱাৰা, চ' তুমি আনৰিজাৰ্ভত ল'ব লাগিব। চ' যদি কমন ৰেংকটো ভাল থাকে তেনেহ'লে আনৰিজাৰ্ভত পাই যায়, কিন্তু যিবিলাক ষ্টুডেণ্টৰ কমন ৰেংক পিছত থাকে তেওঁলোকৰ প্ৰব্লেম দেখা পোৱা যায়। চ' তাৰ কাৰণে EWSটো অৰিজিনেল কপিটো লৈ যাব লাগিব আৰু লগতে ইয়াৰ জেৰক্স কপিটো লৈ যাব লাগিব। বাকী HS মাৰ্কশ্বিট, HSLC মাৰ্কশ্বিট, চ' অৰিজিনেল কপিটো লগত লৈ যাব লাগিব আৰু লগতে জেৰক্স কপিটো লৈ যাব লাগিব। চ' ফটোৰ কাৰণে 6 কপি বা 7 কপি লগত লৈ যাব, কাৰণ যিমান লাগে তেতিয়া আপুনি সেইটো হিচাপত দি দিব। আৰু এটা কনফিউজন ষ্টুডেণ্টবিলাকৰ হৈ আছিলে PRC লৈ পেলাই, যে PRC এপ্লাই কৰিছে কিন্তু PRC ৰিচিপ্টটো আছে কিন্তু PRC এতিয়ালৈকে অহা নাই। চ' PRC নাথাকিলে প্ৰথমতে আপোনালোকৰ চাব PRCটো আছে নাই। যদি PRC নাথাকে তেনেহ'লে ডাইৰেক্ট আপোনালোকৰ এডমিশ্যনটো কেঞ্চেল। আপোনাৰ ৰেংক লাগিলে 1 থাকক বা 200 থাকক, যদি PRC নাই তেনেহ'লে আপোনাৰ এডমিশ্যন কেঞ্চেল, ডাইৰেক্ট কেঞ্চেল কৰি দিব, কাৰণ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে তেতিয়া একো কেয়াৰ নকৰে। PRC আছে এডমিশ্যন ল'ব পাৰিব। আৰু PRC বুলি নহয়, আপোনালোকৰ যি লিষ্টৰ ডকুমেণ্টছকেইটা থাকে সেই ডকুমেণ্টছকেইটা যদি আপুনি তেতিয়া ছাবমিট কৰিব নোৱাৰে কাউন্সেলিঙৰ টাইমত, আপোনাৰ এডমিশ্যনটো কেঞ্চেল। তেতিয়া আপুনি ছেকেণ্ড কাউন্সেলিঙত আকৌ এডমিশ্যন ল'ব যাব লাগিব। কাৰণ মোৰ লগত ছেইম তেনেকুৱা কেছ হৈছিলে, EWS জেৰক্স কপি লৈ গৈছিলোঁ কিন্তু অৰিজিনেলটো লৈ যোৱা নাছিলোঁ, চ' মোৰ এডমিশ্যন কেঞ্চেল হৈছিলে। চ' তেনেকৈ যাতে আপোনালোকৰ নহয়, চ' তাৰ কাৰণে মই আপোনালোকক আগতীয়াকৈ কৈ দিছোঁ আপোনালোকৰ কাউন্সেলিংটো এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই, যাতে এনেকুৱা প্ৰব্লেম ফেচ কৰিব নালাগে। সেইকাৰণে আপোনালোকে অৰিজিনেল কপি লগতে আপোনালোকৰ জেৰক্স কপি লৈ যাব। চ' আপোনালোকৰ অৰিজিনেল কপিকেইটা আপোনালোকক ঘূৰাই দিয়া হ'ব, কাৰণ বহুত ষ্টুডেণ্টে মোক পাৰ্চনেলি মেছেজ কৰি সুধিছিলে যে অৰিজিনেল কপিকেইটা সিহঁতে ৰাখি দিব নেকি। চ' অৰিজিনেল কপিটো সিহঁতে জাষ্ট চেক কৰিব আছেনে নাই, তাৰপিছত আপোনালোকৰ জেৰক্স কপিটো সিহঁতে ৰাখি দিব আৰু অৰিজিনেলটো আপোনালোকক উভতাই দি দিব। তাৰপিছত বহুত ষ্টুডেণ্টক সুধি আছিলে যে ভেটেনেৰী ভাল নে এগ্ৰিকালচাৰ ভাল। চ' এইটো আপোনালোকৰ নিজৰ চইচ, অপশ্যনটো দুয়োটাই ভাল। এগ্ৰিকালচাৰতো স্ক'প আছে, ভেটেনেৰীটো স্ক'প আছে। চ' আপোনাৰ চইচ কোনটো, মানে যদি কোনোবা ষ্টুডেণ্টে অলৰেডি মেডিকেলৰ কাৰণে ড্ৰপ দিছে, তো মেডিকেল পোৱা নাই, চ' সিহঁতে এগ্ৰিকালচাৰ এক্সাম দিছে, তেনেহ'লে অভিয়াছলি মেক্সিমাম ষ্টুডেণ্টৰ ইণ্টেনশ্যন থাকে যে ডক্টৰে হোৱাৰ কাৰণে। চ' তেওঁ ভেটেনেৰী প্ৰিফাৰ কৰিব পাৰে, ভেটেনেৰীত স্ক'প বহুত আছে।
তাৰপিছত যদি কোনোবা ষ্টুডেণ্টে ভাবিছে যে ভেটেৰিনেৰী নকৰোঁ, এগ্ৰিকালচাৰ ল'ব বিচাৰোঁ, চ' সেই স্কোপৰ ওপৰত মই ভিডিঅ' এটা বনাম যে আপুনি BSc এগ্ৰিকালচাৰ পঢ়াৰ পিছত কি চাকৰি পাব পাৰে বা আপোনাৰ কোনটো লাইনত যাব পাৰে। ইয়াৰ লগতে আপোনালোকক মই এটা কথা আজি এনাউন্স কৰিব গৈ আছোঁ যে বহুত ষ্টুডেণ্টে মোক পাৰ্চনেলি মেছেজ কৰি কৈ আছিলে যে এটা হোৱাটছএপ গ্ৰুপ খুলিবলৈ, তেনেহ'লে সকলো প্ৰব্লেমবিলাক ছল্ভ হ'ব। চ' আপোনালোকৰ যিহেতু কাউন্সিলিংটো 23 পৰা ষ্টাৰ্ট হ'ব, চ' আপোনালোকৰ যি প্ৰব্লেম আছে সেই প্ৰব্লেমকেইটা এটা হোৱাটছএপ গ্ৰুপ খুলিম। সেই হোৱাটছএপ গ্ৰুপত আপোনালোকে মেছেজ কৰি পেলাই আপোনালোকৰ কমেণ্টকেইটা জনাব। চ' মই সেই হোৱাটছএপ গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম। চ' তাতে গৈ পেলাই সেই হোৱাটছএপ গ্ৰুপত জইন কৰিব। কিন্তু আপোনালোকক ৰিকুৱেষ্ট এটাই, সেই হোৱাটছএপ নাম্বাৰত কল নকৰিব, কাৰণ বহুত প্ৰব্লেম থাকিব পাৰে। চ' কল কৰিলে অলপ প্ৰব্লেম হ'ব পাৰে। চ' তাৰ কাৰণে অনলি মেছেজ কৰিব। চ' সেইটো এটা ৰিকুৱেষ্ট থাকিলে। চ' মই ভাবোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই ৰাখিব, যাতে নেক্সট ভিডিঅ'কেইটা আপোনালোকে সদায় পাই থাকে। চ' ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে ধন্যবাদ।